নাই, মানে আমার সুকুট একটু পড়া নাই আসা। হ্যালো এভরিওয়ান, গুড ইভিনিং। আৰু আমি এফালে গৈ আছো, এফালে মানুহজন আৰু মই, আৰু বহুতৰ মুখে মুখে শুনি আছিলো, একদম মানে মানে প্ৰকৃতিৰ এখন সুন্দৰ ফুলনি বাগিচা জামুগুৰিৰ হাতত হৈ উঠিছে বুলি। তো সেইকাৰণে আজি আমিও ওলাই আহিলো নিজৰ চকুৰে প্ৰত্যক্ষ কৰিব বুলি। ঠিক আছে, গৈ মেলি গম পাম কেনেকুৱা ধৰণৰ কি, আৰু আপোনালোকেও ভিডিঅ'টো চাই থাকক শেষৰলৈকে। তো ফাইনেলি পাই গ'লোহি যিখিনি কথা কৈছিলো মই, মানে এতিয়া চাব দেই এইয়া চাওঁ। এইবিলাক চোৱা কেনেকুৱা লাগিছে, সঁচা দেই। মানিব লাগিব প্ৰকৃতিৰ যে এনেকুৱা এটা মানে সুন্দৰ, এইটো মানে প্ৰাকৃতিক, এইটো প্ৰকৃতিৰ ফুলনি, মানে প্ৰকৃতিৰ ফুলনি, পুৰা নেচাৰেল, পুৰা নেচাৰেল হয় ইয়াতে। মানে কি ক'ম আৰু, প্ৰকৃতিৰ এখন ইমান ধুনীয়া বাগিচা, ইয়াত ফুলৰ বাগিচা সৰহ ন, টাবত ৰুলে হ'ব জানো। চাওকচোন কি ধুনীয়া সুন্দৰ, একদম প্ৰকৃতিৰ যে কি সৌন্দৰ্য, সেয়া চাওক হয়নে, কেনেকুৱা লাগিছে, মজা লাগিছে, মজা। সব একে ফুল ভাল লাগিছে ন, ফুলৰ এখন ডাঙৰ বাগানৰ নিচিনা, মানে একদম মানুহে কৰি থৈ দিয়া নিচিনা হৈ আছে, নেচাৰেলি হয়। ইটো পাৰেও আছে আৰু তাৰ ইটো পাৰেও আছে, আৰু আমি আছোঁ ইফালে, একদম চাওঁ না কি ধুনীয়া, মানে এয়া। আৰু শুনি আছিলোঁ বহুত দিনৰ পৰা সকলোৰে মুখতে, সেইকাৰণে নিজেও আহিলোঁ এবাৰ চাওঁ বুলি। সঁচাই কিন্তু ভাল লাগিছে আহি, আৰু আপোনালোকেতো প্ৰায়েতো আহিছেই, আৰু যিসকলে অহা নাই আহিব পাৰে। আৰু কিমান দিনলৈকে বা থাকিব, থাকিব চাগে ন ইয়াত, হা, আৰু আছেইতো ইয়াত, নতুন নতুন আৰু ওলাইছেই, আৰু থাকিব দুমাহমান হয়তো থাকিব পাৰে। এতিয়ালৈকে একো বেয়া হোৱা নাই, মানে বেয়া লাগিছিলে শুনি, বহুত দিলে বেয়া হৈ যাব নেকি, আৰু শুনি বেয়া লাগিছিলে। কিছুমানে কৈ আছে একদম মানুহে অৱস্থা বেয়া কৰি দিছে বুলি, কিন্তু তেনেকুৱা একো একো নাই হোৱা ন, আৰু যদিও ইয়াতে ওপৰত উঠিছে মানুহ, তথাপিও মানে একো তেনেকুৱা বিশেষ বেয়া একো হোৱা নাই, মানে আমাৰ চকুত একো পৰা নাই। এয়া চাওক, এয়া দেখিছেনে, এয়া চাওক, এয়া চাওক, এয়া কি ধুনীয়া, দেখিছেনে। আহিব আপোনালোকেও এবাৰ যদি সময় সুবিধা মিলে। এতিয়া সন্ধিয়া 4:30 বাজি পাৰে হৈ গ'ল, এতিয়া 5:00 বাজিলে আৰু ন, সন্ধিয়া হ'ব আৰু। আৰু আমি ইয়াতে ফটো চটো দুকপিমান উঠো আৰু ৰিলচ এটা বনাওঁ, আৰু তাৰপিছত আৰু ইয়াৰ পৰা ওলাই যাম আৰু। তো আমি এতিয়া ইফালৰ পৰা ওলাই আহিলোঁ, এইফালে পিছফালে দেখিছে এয়া এডৰা পুৰা আছে ইয়াতে। তো এতিয়া ইফালেও আছে, দেখিছেনে এয়া পিছফালে, এয়া চাওক, আৰু সেয়া মানে ৰাস্তাৰ সিপাৰেও আছে। তো এতিয়া সিটো পাৰে অকণমান চাওঁ আৰু ইয়াৰ পৰা ওলাই যাওঁ, আৰু এতিয়া সন্ধিয়াও হ'ব হ'ল, এতিয়া সন্ধিয়াই হ'ল আৰু, 5:30 বাজিলে। তো আমি এতিয়া ইয়াৰ পৰা ওলাই গৈ আছোঁ।
তো এতিয়া আমি এফালৰ পৰা ওলাই আহিলো, এতিয়া সেই আগতো আছে, মানে অকমান চাই মেলি যাওঁ যিহেতু আহিছোৱে। আৰু আগতে দেখিছো বাৰু দেই, নাই দেখা বুলি নকওঁ, আগতে দেখিছো কিন্তু ইমানখিনি একেলগে দেখা নাছিলো ন, তুমি দেখিছা মানে পথাৰত দেখো, মানে কম কমকে হৈ থাকে থোপা থোপে, কিন্তু এনেকে পুৰা মানে পথাৰ ভৰি কেতিয়াও দেখা নাছিলো, ভাল লাগিছে। তো এতিয়া সিফালে অকমান চাম আৰু ইয়াৰ পৰা ওলাই যামগে আৰু, তো চাই থাকক। খুব ধুনীয়া এটা, একদম বুজাব নোৱাৰা অনুভৱ, মনোমোহা দৃশ্য। আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে শেষ কৰি দিওঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি পেজত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি দিব। বাই বাই। আকুয়ালিনো আনা সোপাহে।